আহাৰ চেষ্টা কৰিছে অতি শীঘ্ৰে লাখ লাখ কৃষকৰ একাউণ্টত সোমাব কৃষক সন্মান নিধি ধন আৰু অতি শীঘ্ৰে আপোনাৰ একাউণ্টত জমা হ'ব 16 নম্বৰ কিস্তি ধন ইতিমধ্যে মোদি চৰকাৰৰ তৰফৰ পৰা তাৰিখ ঘোষণা কৰা হৈছে আৰু কেইদিনমান পাছতে আপোনাৰ একাউণ্ট আপুনি চাব পাৰিব আপোনাৰ 16 নম্বৰ কিস্তি ধন জমা হ'ব একাউণ্টত 6টা দিনৰ পাছত কৃষক সন্মান নিধি ধন জমা হ'ব দেখৰ লাখ লাখ কৃষকৰ একাউণ্টত এই মুহূৰ্তত এটা ভাল খবৰ জনাইছো এটা খুব খবৰ কৃষকৰ বাবে লৈ আহিছো দেখর লাখ লাখ কৃষকর বাবে এটা খুব খবর শীঘ্রে কৃষকর একাউন্টত সোমাব কৃষক সন্মান নিধির ধন মোদি সরকারে ঘোষণা করেছে ধন জমা করার দিন আর 6টা দিনের পাছতে একাউন্টত জমা হব 16 নম্বর কিস্তির ধন 28 ফেব্রুয়ারি দিনটুত আপনার একাউন্টত ধন সোমার সম্ভাবনা দেশের লাখ লাখ কৃষকর একাউন্টত জমা হব 16 নম্বর কিস্তির ধন ধন লাভ করবলে কৃষকসকলে কেইটামান বিশেষ কাম করব লাগিব যদি আপনি ধন লাভ করব বিচাৰিছে আপনি প্রথমে ই কেওয়াইসির কাম সম্পূর্ণ করক যদি করা নাই ই কেওয়াইসির কাম সম্পূর্ণ নকরিলে আপনি 16 নম্বর কিস্তির ধন লাভ নকরিব যিকোনো অসুবিধার যদি সম্মুখীন হয়েছে দুটাকৈ হেল্পলাইন নাম্বার মুক্তি করা হয়েছে 1800 11 55 26 এই নাম্বারটো আপুনি লিখি লক লগতে 15526 এই বিশেষ নাম্বারটো আপুনি যোগাযোগ কৰিব পাৰিব গতিকে দুটাকৈ মুকলি কৰা হৈছে হেল্পলাইন নাম্বার আপুনি যদি কিবা সমস্যাৰ সন্মুখীন হৈছে আপুনি যদি ধন লাভ কৰা নাই আপুনি যদি কিবা অসুবিধাৰ সন্মুখীন হৈছে তেন্তে আপুনি এই বিশেষ দুটা নাম্বারত ফোন কৰিব পাৰিব আৰু 6টা দিনৰ পাছত আপোনাৰ একাউণ্টত জমা হ'ব ধন 28 ফেব্ৰুৱাৰী দিনটোত আপোনাৰ একাউণ্টত ধন সোমোৱাৰ সম্ভাৱনা আছে দেখৰ লাখ লাখ কৃষকৰ একাউণ্টত 16 নম্বর কিস্তি ধন সোমার সম্ভাবনা আর ধন লাভ করবলে কৃষকসকলে কিন্তু বিশেষ কেইটামান কাম করব লাগবে আপনি যদি এগারী কৃষক তেন্তে আপনি ই কেওয়াইসির কাম আপনি প্রথমে সম্পূর্ণ করক আপনি আপনার ব্যাংক রিলেটেড সমস্যা সমূহ সমাধান করক কেন ব্যাংক একাউন্টত যেহেতু সিধাই আপনার 16 নম্বর কিস্তি ধন জমা হব আপনার ব্যাংক একাউন্টত যদি কিবা সমস্যা আছে তেন্তে বা কিবা যদি খেলি মেলি আছে আপনি কিন্তু সেই ধন লাভ নকরব গতি এই মুহূর্তে আমি লাখ লাখ কৃষকর বাবে এটা ভাল খবর জানাইছো আর আপনি সেই ধন লাভ করবলে কেনেদরে আপনি ই কেওয়াইসির কাম সম্পূর্ণ করব বা কেনেদরে আপনি আপনার লিস্টত নাম আছে না নাই বেনিফিসিয়ারি লিস্টখন আপনি কেনেদরে চেক করব আপনি যদি এগারী নতুন কৃষক আপনি কেনেদরে রেজিস্ট্রেশন করব সকলবোৰ তথ্য এই মুহূর্তত জানাম আমি প্রসেসটো আপনার জানাবলৈ চেষ্টা করিম কিছু সময় পাছতে লাখ লাখ কৃষকর বাবে এই মুহূর্তত এটা ভাল খবর লৈ অহাৰ চেষ্টা করছো আর মাত্র হাতত কেইটামান দিন বাকি আছে 6টা দিন পাছতে আপোনাৰ একাউণ্টত কৃষক সন্মান নিধিৰ 16 নম্বৰ কিস্তিৰ ধন জমা হ'ব আৰু যিটো সুখবৰটো দিছে মোদী চৰকাৰৰ তৰফৰ পৰা তাৰিখ ঘোষণা কৰা হৈছে লাখ লাখ কৃষকৰ বাবে আৰু আপুনি কেনেদৰে প্ৰচেছ কেনেদৰে আপুনি কৰিব বা কেনেদৰে আপুনি ই কেওয়াইচিৰ কাম সম্পূৰ্ণ কৰিব বা বেনিফিচিয়াৰী লিষ্টখন আপুনি কেনেদৰে চাব সেই কথাও আমি জনাম কিছু সময় পাছতেই যিহেতু ই কেওয়াইচিৰ কাম সম্পূৰ্ণ কৰাটো অত্যন্ত জৰুৰী যদি আপোনাৰ ই কেওয়াইচিৰ কাম সম্পূৰ্ণ হোৱা নাই আপুনি কিন্তু 16 নম্বৰ কিস্তি ধনৰ পৰা বঞ্চিত হ'ব যিকোনো অসুবিধাৰ সন্মুখীন হ'লে আপুনি দুটাকৈ নাম্বাৰ দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা 1800 11 55 26 এই বিশেষ নাম্বারটো আপুনি লিখি লওক বা স্ক্রিনশট রাখক যিকোনো মুহূর্তত আপোনাক সহায় কৰিব পাৰে বিশেষ নাম্বারটোৱে 15526 এই বিশেষ নাম্বার এটা মুকলি কৰা হৈছে মুঠৰ ওপৰত দুটাকৈ নাম্বার মুকলি কৰা হৈছে কৃষকসকলৰ বাবে আপুনি যদি কিবা অসুবিধাৰ সন্মুখীন হৈছে অতি শীঘ্ৰে আপুনি জনাব পাৰিব যদি আপুনি 16 নম্বৰ কিস্তি ধন আপুনি লাভ কৰা নাই বা পূৰ্বেও যদি আপুনি ধন লাভ কৰাত কিবা সমস্যাৰ সন্মুখীন হৈছে তেন্তে আপুনি এই বিশেষ দুটা নাম্বারত আপুনি যোগাযোগ কৰক আৰু আপুনি আপোনাৰ সমস্যাৰ সমাধান কৰি আপনার সহায় করব আর সরকারের তরফের পর যে বৃহৎ ঘোষণা করা হয়েছে 16 নম্বর কিস্তি ধন সোমার তারিখ ঘোষণা করা হয়েছে 28 ফেব্রুয়ারিত আপনার একাউন্টত জমা হব 16 নম্বর কিস্তির ধন আর মোদী সরকারে ইতিমধ্যে তারিখ ঘোষণা করেছে কিন্তু আপনি 16 নম্বর কিস্তির ধন পাবলে আপনি কেটামান বিশেষ কাম করব লাগবে আপনার আধার কার্ডখনের যদি কিবা খেলিমেলি আছে তেন্তে অতি শীঘ্রে আপনি সমাধান করক আপনার ব্যাংক একাউন্টত যদি কিবা খেলিমেলি আছে আপনার যদি মোবাইল নাম্বারটি তাত নাই বা অ্যাক্টিভ যদি নাই তেন্তে কিন্তু আপনি 16 নম্বর কিস্তির ধন লাভ নকরিব গতিকে আপনি অতি শীঘ্রেই আধার কার্ডের সমস্যা বা ই কেওয়াইসি আপনি আপডেট করক নতুবা আপনি ব্যাংক রিলেটেড যদি কিবা সমস্যা আছে তেন্তে আপনি সমাধান করক নহলে কিন্তু আপনি পিএম কিষাণৰ 16 নম্বর কিস্তির ধনৰ পৰা বঞ্চিত হব অসুবিধার বাবে দুটাকৈ ফোন নাম্বার মুকলি করা হয়েছে 1800 11 55 26 নাম্বারটি আপনি লিখি লোক যিকোনো মুহূর্তত আপনার সহায় করব পারে লগতে আৰু এটা নাম্বার 15526 এই বিশেষ নাম্বারটি আপনি লিখি লোক এইবার আমি আপনার দেখাম আপনি কেনেদরে বেনিফিসিয়ারি লিস্টখন চেক করব বা আপনি ই কেওয়াইসি কেনেদরে আপলোড করব বা আপডেট করব এই মুহূর্তত আমি সমগ্র প্রসেসটা আপনার দেখার চেষ্টা করি
অসমৰ লাখ লাখ কৃষকৰ বাবে এটা ডাঙৰ খবৰ আহি পৰিছে আপুনি কেনেদৰে বেনিফিচিয়াৰী লিষ্টখন চেক কৰিব বা আপুনি কেনেদৰে ইকেওয়াইসি আপডেট কৰিব এই মুহূৰ্তত আমি সমগ্ৰ প্ৰসেছ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যেতিয়া 16 নম্বৰ কিস্তি ধন সোমোৱাৰ ইতিমধ্যে ডেট ডিক্লেয়াৰ কৰা হৈছে মোদী চৰকাৰৰ তৰফৰ পৰা গতিকে আমি আপুনি কেনেদৰে ইকেওয়াইসি আপডেট কৰিব এই মুহূৰ্তত আমি সমগ্ৰ প্ৰসেছটো দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথমে আপুনি pmkisan.gov.in গৈ আপুনি লগইন কৰিব লাগিব আপুনি এই ৱেবসাইটো লিখি লওক pmkisan.gov.in আপুনি তাত গৈ লগইন কৰক লগইন কৰাৰ পাছত আপুনি দেখিবলৈ পাইছে pm kisanত যেতিয়া আপুনি ইয়াতে যেতিয়া আপুনি টাচ কৰিব তেতিয়া আপুনি এখন নতুন উইন্ডোজ দেখিবলৈ পাব ইয়াত কেবাটাও অপচন দেখিবলৈ পাব আমি স্ক্রল কৰিবলৈ অনুৰোধ জনাম স্ক্রল কৰাৰ পাছত আপুনি কেবাটাও অপচন দেখিবলৈ পাইছে ইয়াত লিখা আছে ইকেওয়াইসি নিউ ফার্মাৰ ৰেজিষ্ট্ৰেচন কেবাটাও অপচন দেখিবলৈ পাইছে বেনিফিচিয়ারি লিষ্ট আপোনাক যেটো প্ৰয়োজন হৈছে আপুনি যদি ইকেওয়াইসি আপডেট কৰিব বিচাৰিছে তাত আপুনি টাচ কৰিব ইয়াত আপুনি ক্লিক কৰাৰ পাছতে আপুনি এখন নতুন উইন্ডোজ দেখিবলৈ পাব ইকেওয়াইসি যদি আপডেট কৰিব বিচাৰিছে তেন্তে পোনপ্ৰথমে আপুনি আধাৰ নম্বৰটো ইয়াত লিখিব লাগিব ইতিমধ্যে জনাইছো যদি আপোনাৰ আধাৰ কাৰ্ডখনৰ কিবা সমস্যা আছে তেন্তে কিন্তু আপুনি পিএম কিষাণৰ ধনৰ পৰা বঞ্চিত হ'ব গতিকে আধাৰ কাৰ্ডখনৰ যদি কিবা সমস্যা আছে আপুনি সমাধান কৰক যিহেতু ইকেওয়াইসি আপডেট কৰিবলৈ আপোনাক আধাৰ নম্বৰটো খুবেই প্ৰয়োজন হ'ব আপুনি ইয়াত আধাৰ নম্বৰটো লিখক তাৰ পাছত এটা অটিপি আহিব আৰু সেই অটিপিৰ আধাৰত আপুনি চাৰ্চ কৰি দিয়ক চাৰ্চ কৰাৰ পাছতে আপোনাৰ মোবাইলত অটিপি যাব তাৰ পাছত আপোনাৰ ইকেওয়াইসিৰ কাম সম্পূৰ্ণ হ'ব আৰু তাৰ পাছতেই আপোনাৰ ইকেওয়াইসি আপডেট হৈ যাব গতিকে এটা অতিকৈ গুৰুত্বপূৰ্ণ কাম আপুনি কৰিব পাৰিব ইকেওয়াইসি আপডেট কৰি নেক্সট আমি যাব বিচাৰিম নেক্সট অপশ্যনলৈ যিটো ইকেওয়াইসিৰ কাম কেনেদৰে কৰিব লাগে আমি জনাইছো এইবাৰ জনাম বেনিফিচিয়াৰী লিষ্টখন আপুনি কেনেদৰে চেক কৰিব বেনিফিচিয়াৰী লিষ্টত আপুনি টাচ কৰিলে তাত ক্লিক কৰাৰ পাছত আপুনি দেখিবলৈ পাইছে কেইবাটাও অপশ্যন ইয়াত লিখা আছে বেনিফিচিয়াৰী লিষ্ট আজি যিহেতু 22 তাৰিখ ইয়াত আপুনি ডেট দেখিবলৈ পাব যিদিনাই আপুনি ইয়াত ক্লিক কৰিব সেই দিনটোৰ ডেট ইয়াতে লিখা থাকিব আজি 22/2/24 10:21 হৈছে গতিকে ইয়াত ডেট আৰু সময়সীমা সময় দেখুওৱা হৈছে তাৰপাছত আপুনি দেখিবলৈ পাইছে ষ্টেট আপুনি কোনখন ষ্টেটৰ হয় ইয়াত ছিলেক্ট কৰিব ডিষ্ট্ৰিক্ট আপুনি কোনখন জিলাৰ হয় ইয়াত লিখিব চাব ডিষ্ট্ৰিক্ট আপোনাৰ কোনখন হয় ইয়াত আপুনি ছিলেক্ট কৰিব আপোনাৰ ব্লক কি হয় আপুনি ইয়াত ছিলেক্ট কৰিব আপোনাৰ ভিলেজ লিখিব লাগিব তাৰপাছত আপুনি গেট ৰিপৰ্টত ক্লিক কৰিব গেট ৰিপৰ্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ নাম বেনিফিচিয়াৰী লিষ্টত আছেনে নাই বা আপোনাৰ আপুনি যদি এগৰাকী কৃষক হিচাপে আপোনাৰ নামটো তাত আছেনে নাই আপুনি দেখিবলৈ পাব আৰু এইদৰে আপুনি বেনিফিচিয়াৰী লিষ্টখন চেক কৰিব পাৰিব আৰু আমি এই মুহূৰ্তত জনাইছো আপুনি কেনেদৰে বেনিফিচিয়াৰী লিষ্ট চেক কৰিব লগতে আপুনি ইকেওয়াইসি কেনেদৰে আপডেট কৰিব আমি বেক যাব বিচাৰিম নেক্সট অপশ্যনলৈ যাব বিচাৰিম PCR টিমলৈ অনুৰোধ জনাইছোঁ আমি বেক যাব বিচাৰিম নেক্সট অপশ্যন আমি দেখুৱাবলৈ বিচাৰিম ইতিমধ্যে জনাইছোঁ বেনিফিচিয়াৰী লিষ্টখন কেনেদৰে আপুনি চেক কৰিব ইকেওয়াইসি কেনেদৰে আপুনি আপডেট কৰিব ইয়াত কেইবাটাও অপশ্যন দেখিবলৈ পাইছে ইকেওয়াইসি কেনেদৰে আপডেট কৰিব ইতিমধ্যে জনাইছোঁ তাৰপাছত নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেচন আপুনি যদি এগৰাকী নতুন কৃষক আপুনি যদি ৰেজিষ্ট্ৰেচন কৰিব বিচাৰিছে এই অপশ্যনত আপুনি ক্লিক কৰিব নতুবা আপুনি যদি আপডেট অফ ছেল্ফ ৰেজিষ্ট্ৰেড ফাৰ্মাৰ্ছ আপুনি আপডেশ্যন কৰিব বিচাৰিছে তেন্তে আপুনি ইয়াত কৰিব পাৰিব নো ইয়াৰ ষ্টেটাছ আপুনি যদি ষ্টেটাছ চাব বিচাৰিছে ইয়াত ক্লিক কৰি চাব পাৰিব ইতিমধ্যে জনাইছোঁ বেনিফিচিয়াৰী লিষ্টত গৈ আপুনি কেনেদৰে চেক কৰিব ইতিমধ্যে জনাইছোঁ লগতে নেম কাৰেকশ্যন এজ পাৰ আধাৰ যদি আপুনি নাম কাৰেক্ট আপুনি শুদ্ধ কৰিব বিচাৰিছে তেন্তে আপুনি ইয়াত ক্লিক কৰিব পাৰিব তাৰপাছত আপুনি কেইবাটাও অপশ্যন দেখিবলৈ পাইছে আপুনি ডাউনলোড কৰিব পাৰিব পিএম কিষাণ মোবাইল এপ যিহেতু বৰ্তমান ডিজিটেল পদ্ধতিত আপুনি যিকোনো কাম ঘৰত বহিয়ে কৰিব পাৰে গতিকে আপুনি মোবাইল এপটো ডাউনলোড কৰিলে অতি শীঘ্ৰেই তাৰপাছত আপোনাৰ সহজ পদ্ধতিতে আপুনি ঘৰত বহিয়েই যিকোনো কামেই আপুনি কৰিব পাৰিব যিকোনো আঁচনি ধন পাবলৈ আপুনি আধাৰ কাৰ্ডৰ সমস্যাসমূহ সমাধান কৰা অতিকৈ প্ৰয়োজন বেংকৰ যদি কিবা সমস্যা আছে আপুনি অতি শীঘ্ৰে সমাধান কৰক ইকেওয়াইসি আপডেট দিয়ক লগতে বেনিফিচিয়াৰী লিষ্টখন আপুনি চেক কৰাটো অতিকৈ জৰুৰী হৈ পৰিছে যদি আপুনি এগৰাকী নতুন কৃষক তেন্তে আপুনি নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেচনত গৈ আপুনি নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিব পাৰিব চৰকাৰৰ তৰফৰ পৰা এই বিশেষ ৱেবছাইটটো দিয়া হৈছে pmkisan.gov.inত গৈ আপুনি এনেদৰে সবিশেষ তথ্য লাভ কৰিব আৰু যদি আপোনাৰ কিবা সমস্যা হৈছে দুটাকৈ হেল্পলাইন নাম্বাৰো মুকলি কৰা হৈছে আপুনি যদি সমস্যা হৈছে আপোনাৰ সমস্যা সমাধান কৰিব চৰকাৰে আৰু পুনৰবাৰ আমি হাফ প্লেট মাধ্যমত পুনৰবাৰ সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিম আৰু এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ লাখ লাখ কৃষকৰ বাবে এটা ডাঙৰ খবৰ আহি পৰিছে আৰু মাত্ৰ কেইটামান দিন বাকী আছে আৰু 6 দিন পাছত আপোনাৰ একাউণ্টত জমা হ'ব 16 নম্বৰ কিস্তি ধন ইতিমধ্যে মোদী চৰকাৰৰ তৰফৰ পৰা বিশেষ ঘোষণা কৰা হৈছে শীঘ্ৰেই কৃষকৰ একাউণ্টত সোমাব কৃষক সন্মান নিধিৰ ধন আৰু মোদী চৰকাৰে ঘোষণা কৰিছে ধন জমা হোৱাৰ তাৰিখ ইতিমধ্যে ধন জমা হোৱাৰ তাৰিখ ঘোষণা কৰিছে মোদী চৰকাৰৰ তৰফৰ পৰা
আৰু ছয়টা দিনৰ পাছত আপোনাৰ একাউণ্টত জমা হ'ব 16 নম্বৰ কিস্তি ধন চৰকাৰৰ তৰফৰ পৰা ডেট ডিক্লেয়াৰ কৰা হৈছে 28 ফেব্ৰুৱাৰী দিনটোত আপোনাৰ একাউণ্টত ধন সোমোৱাৰ সম্ভাৱনা আছে মোদী চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে এটা ওয়েবসাইট যোগে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে এই ডেট দেখৰ লাখ লাখ কৃষকৰ একাউণ্টত 16 নম্বৰ কিস্তি ধন সোমোৱাৰ সম্ভাৱনা আছে আমি জনায়েছো ডাঙৰ খবৰ এই মুহূৰ্তত আমি কেনেদৰে আপুনি ইকেওয়াইসি আপডেট কৰিব বা বেনিফিচিয়ারি লিষ্টখন কেনেদৰে আপুনি চেক কৰিব সেই তথ্য আমি দিবলৈ চেষ্টা কৰিছো যেতিয়া আপুনি 16 নম্বৰ কিস্তি ধন পাবলৈ আপুনি এই সমূহ কাম কৰাটো অতিকৈ জৰুৰী হৈ পৰিছে আৰু নিৰ্দিষ্ট ওয়েবসাইটত গৈ আপুনি চেক কৰিব পাৰিব এই সমূহ ইকেওয়াইসি কাম যদি আপুনি সম্পূৰ্ণ কৰা নাই তেন্তে আপুনি অতি শীঘ্ৰে সম্পূৰ্ণ কৰক আপুনি সেই ওয়েবসাইটত যাওক pmkisan.gov.in গৈ আপুনি ইকেওয়াইসি অপচনত ক্লিক কৰক তাৰ পিছত আপুনি দেখিবলৈ পাব আপোনাৰ আধাৰ নম্বৰ দিবলৈ কোৱা হ'ব আপুনি আধাৰ কাৰ্ডৰ যদি কিবা সমস্যা আছে অতি শীঘ্ৰে আপুনি সমাধান কৰক কিয়নো আধাৰ কাৰ্ড অবিহনে আপুনি পিএম কিষাণৰ যি 16 নম্বৰ কিস্তি ধন সেয়া কিন্তু আপুনি লাভ নকৰিব গতিকে প্ৰথমে আপুনি ইকেওয়াইসি কাম সম্পূৰ্ণ কৰক তাৰ পিছত আপোনাৰ বেনিফিচিয়াৰি লিষ্টখন চেক কৰক যদি আপোনাৰ তাত নাম নাই আপোনাৰ তাত নাম থাকিব লাগিব আৰু বেনিফিচিয়াৰি লিষ্টত গৈ আপুনি তাত ডিষ্ট্ৰিক্ট আপোনাৰ সাব ডিষ্ট্ৰিক্ট আপোনাৰ ভিলেজ ব্লক সকলোবোৰ তাত দিব লাগিব ষ্টেট দিব লাগিব তাৰ পিছত সমগ্ৰ ডিটেইলছ দিয়াৰ পিছত আপুনি গেট ৰিপৰ্ট কৰিব লাগিব আৰু গেট ৰিপৰ্ট কৰাৰ পিছত আপোনাৰ নাম আছে নে নাই আপুনি চাব পাৰিব তাৰ পিছত আপুনি যদি এগৰাকী নতুন কৃষক আপুনি যদি তাত আবেদন কৰিব বিচাৰিছে আপোনাৰ নাম ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিছে তেন্তে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত গৈ আপুনি নাম দিব পাৰিব আৰু তাৰ পিছত আপুনি প্ৰতিটো কিস্তি ধন লাভ কৰিব গতিকে এই মুহূৰ্তত লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ অতি শীঘ্ৰে আপুনিও যদি ধন লাভ কৰিব বিচাৰিছে ডেটটো মনত ৰাখক 28 ফেব্ৰুৱাৰীত আপোনাৰ একাউণ্টত ধন জমা হ'ব ইতিমধ্যে মোদী চৰকাৰৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে ডেট আৰু পুনৰবাৰ আমি এই মুহূৰ্তত ফুল প্লেট গ্ৰাফিক্সৰ সহায়ত তথ্য দিয়াৰ চেষ্টা কৰিম